অসম অৰুণাচলৰ সীমাক লৈ পুনৰ সংঘাত বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে। অলপতে চিজুচাত অসম চৰকাৰ আৰু অৰুণাচল চৰকাৰৰ মাজত আলোচনাৰ মাজেৰে এক চুক্তিও সম্পাদিত হয়। এই সীমা বিবাদ মীমাংসা কৰাৰ পাছত আজি পুনৰ অৰুণাচলীয়ে অসমৰ মাটি বেদখল কৰি ঘৰ দুৱাৰ নিৰ্মাণ কৰাৰ অভিযোগ উঠিছে। আজি অৰুণাচলীয়া অসমৰ মাটি বেদখল কৰা ঘিলাধাৰী অঞ্চল পৰিদৰ্শন কৰে। নদুৱাৰ ৰাজ্যচক্ৰ বিষয়া, দীপলঙা বনাঞ্চলিক বিষয়া আৰু চতিয়া আঞ্চলিক কমিটিৰ সদস্য লক্ষীকান্ত বৰাৰ লগতে চতিয়া আৰক্ষীৰ এটি বৃহৎ দল সমগ্ৰ ঘিলাধাৰী অঞ্চল পৰিভ্ৰমণ কৰি অসমৰ ভূমি বেদখলকাৰীসকলক তথা চুক্তি উলংঘা কৰা অৰুণাচলী লোকসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে পৰিভ্ৰমণকাৰী দলটোৱে। 7 এপ্ৰিলত আমাৰ পিজিছ মন্ত্ৰী মহোদয় আৰু আমাৰ লোকেল চতিয়া সমষ্টিৰ বিধায়ক মহোদয় চিজুচাৰ পাকে আই বিত তেখেতলোকে মানে বৰ্ডাৰ সংক্ৰান্তে এখন মিটিং হয়। তেখেতলোকৰ মানে মিটিঙৰ মানে মূল উদ্দেশ্যটো মানে মানে সীমা সমস্যা। গতিকে তেখেতলোকে গিভ এণ্ড টেক পলিচিৰ জৰিয়তে মানে সীমা সমস্যাবিলাক মানে সমাধান কৰিবৰ বাবে তেখেতলোকে চিন্তা চৰ্চা কৰিছে। আৰু সেইদিন ধৰি তেখেতলোকে আমাক যে এটা নিৰ্দেশ দিছে যে আমি মাজে সময়ে বৰ্ডাৰ এলেকাটোক মানে মনিটৰিং কৰি আমি যি পাওঁ আমাৰ কি সমস্যা সেইবিলাক আমি অৱগত কৰিব লাগে। ঠিক সেইমতে মই যোৱা 20 তাৰিখে বিশেষকৈ গম পালোঁ যে আমাৰ মানে অৰুণাচলৰ কিছু মানুহে আমাৰ ঘিলাধাৰী এৰিয়াত আমাৰ নদুৱাৰ ৰিজাৰ্ভ বাউণ্ডেৰীৰ ভিতৰ মাটি মানে বেদখল কৰিছে বুলি গম পাই মই 20 তাৰিখে আহিলোঁ। আহি এই এলেকাটো আমি পৰ্যবেক্ষণ কৰি মই গম পালোঁ যে ইয়াত এটা চাংঘৰ আৰু এটা টংঘৰ সাজি আৰু কিছুমান মানে উডেন পোষ্ট দি মানে হাই ভল্টেজ মানে চ'লাৰ ফেন্সিং দি তেখেতলোকে মিনিমাম 6-7 হেক্টৰ মাটি আমাৰ অসমৰ মাটি অধিগ্ৰহণ কৰি নতুনকৈ। কিন্তু আগতে তেখেতলোকে কৰিছিলে, কিন্তু এতিয়া নতুনকৈ আকৌ চাফা কৰা দেখা পোৱা গৈছে। গতিকে সেই অনুপাতে মই এই বস্তুটো মই চিভিল এইচ ডি অ' ছাৰ আৰু SDC ছাৰ আৰু আমাৰ DFO মহোদয় ছাৰক আমি অৱগত কৰাত মানে SDC ছাৰৰ সৈতে আজিৰ দিনটোত তেখেতলোকে ইনস্পেকশ্যন কৰিবৰ কাৰণে মোক পঠিয়ালে আৰু ইনস্পেকশ্যন কৰি আমি সেইটোৱে পালোঁ যে তেখেতলোকে ইয়াত ঘৰ বনাই মাটি অকুপাই কৰি থকাটো আমি পৰিলক্ষিত হৈছে। জামুগুৰি হাটৰ পৰা ৰাতুল হাজৰিকাৰ ৰিপৰ্ট, অসম আদিত্য।